নতুন পেনশন সিস্টেম সেই নতুন পেনশন সিস্টেমৰ তীব্ৰ বিৰোধিতা কৰা হৈছে আৰু ওল্ড পেনশন সিস্টেম আৰম্ভ কৰিবৰ কাৰণে বা পুনৰ প্ৰৱৰ্তন কৰিবৰ কাৰণে সকলোৱে তীব্ৰভাৱে দাবী জনাই আহিছে নতুন পেনশন নীতিৰ বিৰোধিতা কৰিছে প্ৰধানমন্ত্ৰী কাৰ্যালয়ত ডিব্ৰুগড়ৰ 9 বছৰীয়া শিশুৰ এক হৃদয় বিদাৰক যি ঘটনা সেই ঘটনাৰ খবৰ আপোনালোকক আমি শেয়াৰ কৰিব লৈছো অৱশ্যে খবৰটো প্ৰায় ইতিমধ্যে গমেই পাইছে নতুন পেনশন নীতিৰ বিৰুদ্ধে দেশজুৰি প্ৰতিবাদ অব্যাহত থকাৰ সময়তে ডিব্ৰুগড়ৰ ৪ৰ্থ শ্ৰেণীত অধ্যয়নৰত 9 বছৰীয়া এটি শিশুৱে যোৱা 14 জুলাইত বিতৰ্কিত নতুন পেনশন নীতিৰ বিৰোধিতাৰে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ত উপস্থিত হৈছিল চহৰখনৰ পল্টন বজাৰ নিবাসী হৃদয় সিং নামৰ শিশুটিয়ে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ সংশ্লিষ্ট বিধায়ক প্ৰধানমন্ত্ৰীলৈ লিখা এখন পত্ৰ প্ৰদান কৰি পুৰণি পেনশন নীতি বাহাল ৰাখিবলৈ আহ্বান জনায় যোৱা 14 জুলাইত হৃদয় সিঙে পিতৃৰ সৈতে দিল্লীলৈ গৈ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ বিষয়াক পত্ৰখন প্ৰদান কৰিছিল পত্ৰখনত তেওঁ নতুন পেনশন নীতিৰ আওতালৈ অহাৰ অসমৰ 3 লক্ষাধিক কৰ্মচাৰীৰ পৰিয়ালে সন্মুখীন হ'বলগীয়া বিষম পৰিস্থিতিৰ কথা উল্লেখ কৰিছিল শিশুটিয়ে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ সংশ্লিষ্ট বিষয়াগৰাকীক পত্ৰখন প্ৰদান কৰি লগতে কয় যে মন্ত্ৰী সাংসদ বিধায়কসকলে যদি পেনশন লাভ কৰিব পাৰে তেন্তে অন্যান্য কৰ্মচাৰীসকলে কিয় পুৰণি পেনশন নীতি অনুসৰি সুবিধা লাভ নকৰিব গতিকে উল্লেখযোগ্য যে হৃদয় সিঙৰ শিক্ষক পিতৃ মাতৃ ক্ৰমে দিলী সিং আৰু পুনম সিঙো নতুন পেনশন নীতিৰ আওতাত পৰিছে প্ৰধানমন্ত্ৰীলৈ লিখা পত্ৰখনত শিশুটিয়ে কয় যে অসমৰ প্ৰাথমিক শিক্ষা খণ্ডৰ শিক্ষকসকলে নতুন পেনশন নীতি মতে 500ৰ পৰা 1000 টকাহে লাভ কৰে গতিকে এনে অৱস্থাত হাজাৰ হাজাৰ পৰিয়াল আৰ্থিক আৰু সামাজিক সংকটত ভুগিবলগীয়া হৈছে বুলি উল্লেখ কৰি শিশুটিয়ে প্ৰধানমন্ত্ৰীক শীঘ্ৰেই এই ক্ষেত্ৰত আৱশ্যকীয় পদক্ষেপ গ্ৰহণ কৰিবলৈ তীব্ৰভাৱে আহ্বান জনায় ইতিমধ্যে ডিব্ৰুগড়ত উপস্থিত হোৱা শিশুটিয়ে প্ৰধানমন্ত্ৰীক প্ৰদান কৰা পত্ৰৰ প্ৰতিলিপি ৰাজ্যৰ মুখ্যমন্ত্ৰী তথা ৰাজ্যৰ সকলো সাংসদ মন্ত্ৰী বিধায়কলৈ প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে